নমস্কাৰ মই সোণমণিয়ে পুনৰবাৰ সকলোকে স্বাগতম জনাইছো মোৰ অন্য এটি ব্লগলৈ আৰু আজি আপোনালোকে এয়া দেখা পাইছে সকলোৱে চিনি পায়ে বাঁহ গাজ আৰু আজি ভাবিছো বাঁহ গাজৰ মানে খৰিচা অলপ বনাও যেহেতু বাঁহ গাজৰ যেটো সিজন হয় যাবয়ে হৈছে গটিকে বনাও বুলি ভাবিলো হেকাৰণে বাৰীৰ বাঁহ গাজ অলপ আনি এয়া গুছাই থকা হৈছে চাওচোন যথেষ্টখিনি অনা হল যেহেতু ঘৰতে আছে ভাবিলো বনাই থওঁ আৰু ভাবিলো আপোনালোকৰ লগতো শেয়াৰ কৰো আশা কৰিছো আপোনালোকে ভিডিওটো চাই ভাল পাব আৰু ভিডিওটো স্কিপ নকৰি হেকৰিকে চাব বুলি আশা ৰাখিলো আৰু এতিয়া আহক তেন্তে কেনেকৈ বনাও আপোনালোকক দেখাও আৰু এইফালে দেখা পাইছে আপোনালোকে প্ৰথম দেখিছে এয়া মানে বাকলিটো ওপৰৰ বাকলিটো ধুনিয়াকৈ এৰুৱাই লৈছো গোটেই গাছখিনি আমি এতিয়া ধুনিয়াকৈ এনেকে এৰুৱাই লম বাকলিখিনি এয়া চাওক আৰু এতিয়া সাফা কৰি লোৱাৰ পাছত দেখা পাইছে এয়া মই কাটিব লৈছো আৰু এনেকৈ কিয় কাটিছো জানানে মানে এনেকৈ টুকুৰা টুকুৰকে থব কাৰণে কাটিছো ভাবিছো এনেকৈ থৈ দিও অলপ আৰু এনেকৈ থলে খুবেই ভাল হয় খাবৰ কাৰণে কাৰণ আপোনালোকে এনেকৈ থলে ডাইলত দিও খাব পাৰিব বা মাংস লগত খাবৰ কাৰণে বিৰাটেই টেষ্টি হয় আৰু যিসকলে গাহৰি খায় গাহৰি লগত খাবৰ কাৰণেটো বিৰাটেই টেষ্টি আৰু আপোনালোকে যিসকলে খাইছে আপোনালোকে নিশ্চয় গমে পাইছে কিমান টেষ্টি হয় খাবৰ কাৰণে আৰু এয়া দেখা পাইছে আমাৰ ধুনিয়াকৈ কাটি হৈ গল আৰু একবাৰ মই এনেকৈ থৈ দিছো আৰু লাহেকৈ এনেকৈ হাতেৰে মানে হেঁচা মাৰি এতিয়া ওপৰতে অকণমান পানী দি পেলাই এনেকৈ থৈ দিম আৰু এতিয়া আমি যেটো মিহি খৰিচা বনাবৰ কাৰণে এয়া লৈছো গাছ পুনৰ আৰু এতিয়া ধুনিয়াকৈ পিহনাত পিহি পেলাই ধুনিয়াকৈ মিহি খৰিচাটো বনাম আপোনালোকে চাই থাকিব ভিডিওটো আৰু এইফালে দেখা পাইছে ফাইনালি আমাৰ মিহি খৰিচা ৰেডি হৈ গল দে গোটেইখিনি ধুনিয়াকৈ পিহি ললো আৰু এতিয়া আমি এই খৰিচাখিনি ধুনিয়াকৈ বয়ামত ভৰাই দিম ইয়াতে আমি একো এড নকৰো নিমখ বা হালধি আপোনালোকে যদি বিচাৰে হালধি এড কৰিব পাৰে হালধি এড কৰিলে হালধিয়া যেটো ৰং হয় হেতু উঠি যায় কিন্তু মই বগাকে থব বিচাৰিছো হেকাৰণে ইয়াতে হালধি এড কৰা নাই আৰু এয়া দেখা পাইছে ধুনিয়াকৈ বয়ামত ভৰাই দিলো আৰু মই ইয়াতে একো ব্যৱহাৰ নকৰো পানী ব্যৱহাৰ নকৰো ইয়াতে আগত যিখিনি বনালো মই টুকুৰা টুকুৰকৈ কৰিছিলো তাতে পানী ব্যৱহাৰ কৰিছিলো কিন্তু মই ইয়াতে কৰা নাই আপোনালোকে পানী ব্যৱহাৰ কৰিবও পাৰে বা নকৰিবও পাৰে একো প্ৰবলেম নাই আৰু আমাৰ এয়া দেখা পাইছে মিহি খৰিচা আৰু মানে টুকুৰ টুকুৰকৈ ৰখা খৰিচা ৰেডি হৈ গল আৰু এই খৰিচাটো এতিয়া আৰু 3-4 দিনৰ পাছতে খৰিচাৰ যেটো টেঙা ভাব হেতু অটোমেটিক আহি যাব তেতিয়া খাই খুবেই ভাল হ'ব আৰু আপোনালোকে ইয়াৰ পৰা ধুনিয়াকৈ আচাৰ বনাবও পাৰিব জলকীয়া নিমখ মছলা দি মানে তেল দি আপোনালোকে আচাৰ বনাইও ৰাখিব পাৰিব তেনেকেও খাই খুব ভাল লাগে আৰু যিসকলে খৰিচা খাই ভাল পায় কমেন্ট কৰি জনাব বুলি আশা ৰাখিলো আৰু আপোনালোকে কোনে কোনে বনালে বাৰু এবাৰ খৰিচা কমেন্ট কৰি জনাব বুলি আশা ৰাখিলো আৰু আজি ভিডিওটো হেয়াই আছিল যদি আপোনালোকে চাই ভাল পালে লাইক শেয়াৰ কমেন্ট কৰিব আৰু যিসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে মোক ফেসবুকত চাই আছে প্লিজ মোৰ ফেসবুকৰ পেজটো ফলো কৰি দিব